Hi friends, apnalok sokoloke punorbar mor YouTube channel le swagatam janaisu. Aji aku eta notun recipe vlog loi apnalokor sot uposthit hoisu. Ahokson ajinu ki banalo aru kenedore banalo chau. Aji mo banabole loisu sirar cutlet tar karone moi eya loisu pati prai sira. Ekhini khub bhal quality sira hoy. Aro ekhini moi je apunman ani apunman khuidim. রেখিনি তে মই এনে কই প্রায় 2 মিনিট মান থাকি বলে দিম তারপর কই খিনি মই ডাঙ্গল কে পাই আছো এটা মই এখিনি সব ইয়া মই পানি খিনি কাই লৰু সিরা খিনি বা আর এটা মই এখিনি নেটৰ অতিৰিক্ত পানি খিনি এনে কই সেপি উলিয়ে দিম সিরা খিনি ফুলি গৈছে এইখিনি যে মই 2 মিনিট মান ঢাকন লগাই থাকিবলৈ দিম আৰু তেতিয়া লাগে মই বাকিখিনি প্ৰসেস মানে বাকিখিনি বস্তু ৰেডি কৰি লম এতিয়া আমাৰ এই সিৰাখিনি সব ধুনীয়াকৈ ফুলি গৈছে এখিনি যে মই বাতিটোতে ঢালি দিছো বসাত ঠাণ্ডা হৈ আছে আৰু এতিয়া মই ইয়াতে দিম এটা বইল কৰি লোৱা আলু আলু পরিমাণ আপনাকে বহাবও পারে মই এটা দিছো আর আলুটো মই বইল করি এখানে পাই লছো যাতে এর গুটা গুটা হয় না থাকে আর এতিয়া মই ইয়াতে দি দিম মই মিহিকে কুটি লওয়া ইয়া পেঁয়াজ এটা মিডিয়াম সাইজে পেঁয়াজ মিহিকে কুটি লৈছিল এর দুটা কেঁচা জলকিয়া অকমান মান ধনিয়া পাত আর এয়া হইছে অকমান আদা আৰু এতিয়া মই দি দিম ইয়াতে প্ৰায় 2-3 চামচৰ জোখত বেচন লগতে দি দিম সোৱাদ অনুসাৰে নিমখ আৰু মছলা হিচাপে মই দিম অকণমান হালধি গুড়ি অকণমান ধনিয়া গুড়ি অকণমান জিৰা গুড়ি অকণমান জলকীয়া গুড়ি আৰু দি দিম অকণমান চাট মচলা চাট মচলা অপশ্যনেল হয় আপোনালোকে নাথাকিলে নিদিব কোনো কথা নাই আৰু এতিয়া মই ইয়াতে দিম অকণমান নেমু অকণমান নেমু চাটি দিছো আৰু আটাখিনি যে মই ভালদৰে মিলাই ল'ম এতিয়া মই এইখিনি কচি লোৱা হৈ গৈছে এতিয়া মই এইখিনি কাটলেট আকাৰত মই এইখিনি ৰেডি কৰি ল'ম এনেকৈ গুণ কৰি লৈ অকণমান চেপেটা কৰি হাতেৰে এনেকৈ ছাইডটো সমান কৰি দিব এতিয়া দেখিবলৈ ধুনীয়া হয় এয়াচোন আৰু বাকীকেইটা কাটলেটো মই এইদৰে ৰেডি কৰি ল'ম এতিয়া আমাৰ এই আটাইকেইটা কাটলেট বনোৱা ৰেডি হৈ গৈছে এয়াচোন আটাইকেইটা ৰেডি হৈ গৈছে এতিয়া মই এইখিনি ভাজিবৰ কাৰণে ইণ্ডাকশ্যনতে মই পেন এখন বহাই দিছোঁ আৰু ইয়াতে মই দি দিছোঁ ৰিফাইন অইল ৰিফাইন অইলৰ সলনি আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে বা যিকোনো কুকিং অইল ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া মই তেলখিনি ইতিমধ্যে গৰম হৈ গৈছে আৰু এতিয়া মই এটা এটাকৈ কাটলেটকেইটা ইয়াতে দি দিম আৰু ইণ্ডাকশ্যনৰ ফ্লেমটো মই অকণমান কমাই দিম যাতে এইকেইটা খুব ধুনীয়াকৈ ৰঙচুৱাকৈ সিজি যায়
এইটা সব এইটা আমাৰ দেখো ভিনেগার ৰঙচুৱা হৈ সিজি গৈছে এইটা মই নমাই লম আৰু বাকি কেটা কাটলেটো মই এদৰে ফ্রাই কৰি লম এয়া চাওক এয়া এতিয়া আমাৰ চিৰাৰ কাটলেট ৰেডি হৈ গ'ল এদৰে আপোনালোকে চিৰাৰ কাটলেট বনাই সন্ধিয়া চাহ খাবৰ লগত বা ৰাতিপুৱা ব্ৰেকফাষ্টত ট্ৰাই কৰি চাব পাৰে এই ৰেচিপিটো বনাবলৈ খুব সহজ আৰু খাবলৈ খুব সুস্বাদু হয় আৰু খুব কম সময়ৰ ভিতৰতে এই ৰেচিপিটো বনাই ৰেডি কৰিব পাৰি তেতিয়াহ'লে এই ৰেচিপিটো এদিন নিশ্চয় আপোনালোকে ট্ৰাই কৰি চাব আৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই